বুঢ়ীবলচোন বুঢ়ীবলে এই ফুলৰ সূতাকেইডাল দি যাওঁ বুলি আহিলোঁ। এ তইনো কিয় আহিব লাগে, হয়নে? খবৰ এটা দিয়া হ'লে ময়ে গৈ লৈ আহিলোহেঁতেন দেখোন। ঘৰতে সোমাই সোমাই আমনিয়ে লাগিছে, ভাবিলোঁ খোজকাঢ়াও হ'ব, নিজে এতিয়া হ'ব। এইটো সময়ত যে চোতাল মুচিব লাগে, আমাৰ ইহঁত গা থাকোঁতে মই ইমান চোতাল মুচিলোঁ। সূতা এমুঠিহে আনিলোঁ। এই দুখন গামোচাত ফুল দিবলৈ এমুঠি আছো নালাগে নহয় মৰতি। দুখন নহয়, তিনিখন, পিতাই আৰু মানুহজনক দিলেই নহ'ব নহয়, মাধৱকো এখন দিব নালাগিব জানো। সখী নহয় জানো দুয়োজন, বিয়াৰ পাছত প্ৰথম বহাগৰ বিহু, তাতে আকৌ মানুহজনে ডাঙৰ ফুলৰ গামোচাহে ভাল পায়। সেইকাৰণে ভাবিলোঁ দুইজন সখীয়েকৰ কাৰণে দুখন ডাঙৰ ফুলৰ গামোচা বওঁ।